আনন্দ নগৰৰ বঙালীপাৰা গাঁও পঞ্চায়তৰ অধীনস্থ ভেটাৰকণ্ডা গাঁৱত বসবাস কৰা একাংশ দৰিদ্ৰ হিন্দু ধৰ্মাৱলম্বী লোকৰ মাজত দুৰ্গোৎসৱক লৈ নাই কোনো উৎসুকতা। বুধবাৰে বিয়লি তেনে দৰিদ্ৰ পৰিয়ালকেইটাৰ কাষত থিয় দিলে এজন মুছলমান সম্প্ৰদায়ৰ বিনয়বান লোকে। এযোৰ নতুন সাজ ক্ৰয় কৰাৰ অপৰাধ দৰিদ্ৰ পৰিয়ালকেইটাৰ মাজত বস্ত্ৰ বিতৰণ কৰিলে গাঁও পঞ্চায়তখনৰ সভাপতি তথা আমচুৰ প্ৰাক্তন ছাত্ৰ নেতা জামাত হকে। সম্পূৰ্ণ নিজাববীয়াকৈ দৰিদ্ৰ লোকসকলৰ মাজত শাৰী, ধুতি, চোলা পেণ্ট আদিকে ধৰি বিভিন্ন বস্ত্ৰ বিতৰণ কৰি জামাত হকে মহানুভৱতাৰ পৰিচয় দাঙি ধৰে। দৰিদ্ৰতা মানুহৰ কাৰণে আজি আমাক এই দুৰ্গা পূজাৰ উপলক্ষে সকলোকে এখনকৈ কাপোৰ দান কৰিলে। আপোনালোকে এই কাপোৰ পাই কেনে লাগিছে? আমাক বৰ আনন্দ লাগিছিলে।